guys, welcome back to my YouTube channel. নমস্কাৰ মোৰ চেনেললৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মই পৰিস্মিতা আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' এটা আনিবলৈ চেষ্টা কৰিছোঁ। যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। মই আপোনালোকক কৈছিলোঁ আগৰ ব্লগটোত মোৰ বাৰ বিয়া, তাকে আজি ফাইনেলি বাৰ বিয়া। মই ৰেডি হৈ পেলাই আমি যিহেতু আমাৰ ঘৰ দেওগাঁও আৰু বাৰ ঘৰ মানে বা মাহী আইতাৰ ঘৰ যোৰহাটত, তাকে আমি আহি পালোহি। মই মানে অহাৰ জাৰ্ণিটো নেদেখালোঁ, তাকে আহি পাইছিলোঁ। সকলোৱে চাই থাকিব বুলি ভিডিঅ'টো আশা কৰিলোঁ আৰু মোক কেনেকুৱা লাগিছে সকলোৱে জনাবচোন। খাই লৈছোঁহি, খোৱাটো মেইন। আহি পেলাই ৰোৱাই এনে খাই লৈছোঁ আৰু এয়া বা আৰু এয়া ভাগিন, খাই লওঁ দেই। কইনা আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব, তাই আহিব লগা জীৱনবোৰ সুখৰ হওক আৰু কেনেকুৱা লাগিছে আমাৰ কমেণ্টত জনাব। কইনা এয়া সকলোৱে ভিডিঅ'টো চাই থাকিব, ইয়াৰ ফটোশ্বুট চলি আছে আৰু কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰি জনাব। বাৰ বিয়া অকণমানটো নাচিব লাগিবই, সেয়া বা মই আৰু ওচৰৰ ববৌ এজনী, আমি সকলো আৰু ভিনদেউ আহিছে, সকলোৱে অকণমান ফূৰ্তি কৰিলোঁ দিনতে। তাকে সকলোৱে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু কপিৰাইটৰ কাৰণে মই মিউট কৰি দিছোঁ, চাবচোন ভিডিঅ'টো। Yang mau luti sama dia.
সঁচাকৈ বহুত মিছ কৰিম। কাৰ লগত আগৰ নিচিনাকৈ কথা পাতিম, বহুত মনত পৰি আছে। তুমি ভালকৈ থাকিবা আৰু আহিব লগা দিনবোৰ তোমালোকৰ সুখৰ হওক। ইমানেই আছিলে আজি ভিডিঅ', আৰু দীঘল হৈছিলে, মই বৰ বিশেষ দীঘল কৰা নাই।
আৰু মোক কেনেকুৱা লাগিছে আপোনালোক সকলোৱে জনাব আৰু মোৰ ফেমিলি মেম্বাৰক আপোনালোকে কেনেকুৱা দেখিছে সকলোৱে জনাব আৰু মোৰ বাক আৰু ভিনদক আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে মোৰ জীৱন সুখৰ হওক আৰু সদায় আনন্দ হওক আৰু জনাব কেনেকুৱা পালে ভিডিঅ'টো বৰ বিশেষ ভিডিঅ' কৰিব পৰা নাই কাৰণ মিত্ৰবোৰ পাইছোঁ লগৰবোৰ পাইছোঁ ভাল লাগিলে আৰু কালি মই আজি ভিডিঅ'টো এডিট কৰি আছোঁ সঁচাকৈ কালি দিনটো বহুত বেছি মনত পৰি আছে বহুত বেছি মিছ কৰিছোঁ সকলোৰে ভাল হওক আৰু আপোনালোকে সকলোৱে জনাব কেনেকুৱা পালে ভিডিঅ'টো আৰু মোক দেখিবলৈ কেনেকুৱা লাগিছে জনাব আৰু এয়া ফটোত দেখিছে আপোনালোকে সকলো আছে মোৰ ভিনদেউ বা আৰু সকলোকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু গোটেইখিনি ভিডিঅ' মানে ফটো পোৱা নাই আমি DSLRত মৰা যোনখিনি পাইছোঁ সেইখিনিকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা লাগিছে ক'বচোন দেই আৰু ধন্যবাদ সকলোৱে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ।